নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ একলব্য মডেল ৰেচিডেন্সিয়েল স্কুলত খালী হোৱা প্ৰায় 4062টা পদৰ সম্পৰ্কত। এই পদসমূহ কি আৰু পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। খালী হোৱা পদসমূহ হ'ল PGT টিচাৰ অৰ্থাৎ পোষ্ট গ্ৰেজুৱেট টিচাৰ, একাউণ্টেণ্ট, JSA প্ৰিন্সিপাল আৰু লেব এটেণ্ডেণ্ট। নেম অফ পোষ্ট আৰু নাম্বাৰ অফ ভেকেঞ্চি আপোনালোকে চাই লওক। নেম অফ পোষ্ট হ'ল প্ৰিন্সিপালৰ পোষ্ট আছে 303টা, পোষ্ট গ্ৰেজুৱেট টিচাৰৰ আছে 2266টা আৰু একাউণ্টেণ্টৰ আছে 361টা, JSA আছে 759টা, লেব এটেণ্ডেণ্টৰ আছে 373টা আৰু টোটেল পদ আছে 4062টা। এই পদসমূহৰ বাবে আবেদনৰ লাষ্ট ডেট হ'ল 31 জুলাই 2023। এডুকেশ্যনেল কোৱালিফিকেশ্যন চাওক। প্ৰিন্সিপালৰ বাবে মাষ্টাৰ ডিগ্ৰী ফ্ৰম ৰিকগনাইজ ইউনিভাৰ্চিটি ইনষ্টিটিউট এণ্ড BEd লাগিব, লগতে 12 years অফ এক্সপিৰিয়েঞ্চ। PGT টিচাৰৰ বাবে পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী ফ্ৰম এনি ৰিকগনাইজ ইউনিভাৰ্চিটি লগত BEd ডিগ্ৰী থাকিব লাগিব। একাউণ্টেণ্টৰ বাবে ডিগ্ৰী অফ কমাৰ্চ ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি ইনষ্টিটিউশ্যন, জুনিয়ৰ ছেক্ৰেটেৰিয়েট এছিষ্টেণ্ট, ছিনিয়ৰ ছেকেণ্ডেৰী ক্লাছ 12 চাৰ্টিফিকেট ফ্ৰম এ ৰিকগনাইজ বৰ্ড, অৰ্থাৎ জুনিয়ৰ ছেক্ৰেটেৰিয়েট এছিষ্টেণ্টে HS পাছ হ'লে আবেদন কৰিব পাৰিব। প্ৰিন্সিপালৰ বাবে যিসকলে আবেদন কৰিব তেওঁলোকৰ 50 বছৰৰ ভিতৰত বয়স হ'ব লাগিব আৰু PGT টিচাৰৰ বাবে 40 বছৰৰ ভিতৰত হ'ব লাগিব, একাউণ্টেণ্টৰ 30 বছৰৰ ভিতৰত, JSAৰ 30 বছৰৰ ভিতৰত, লেব এটেণ্ডেণ্টৰ 30 বছৰৰ ভিতৰত হ'ব লাগিব। চেলাৰী কেনেকুৱা হ'ব আপোনালোকে চাওক। প্ৰিন্সিপালৰ হ'ব 87,800 টকাৰ পৰা 2,09,200 টকা আৰু PGT টিচাৰৰ হ'ব 47,600 টকাৰ পৰা 1,51,100 টকা, একাউণ্টেণ্টৰ হ'ব 35,400 টকাৰ পৰা 1,12,400 টকা, JSAৰ হ'ব 19,900 টকাৰ পৰা 63,200 টকা, লেব এটেণ্ডেণ্টৰ হ'ব 18,000ৰ পৰা 56,900 টকা। পদসমূহৰ বাবে যদি আবেদন কৰে তেতিয়াহ'লে আপোনালোকে এক্সাম দিব লাগিব, যিটো অবজেক্টিভ টাইপৰ এক্সাম হ'ব। প্ৰিন্সিপালৰ বাবে হ'ব 130 মাৰ্কছৰ, লেংগুৱেজ কম্পিটেঞ্চি টেষ্ট হ'ব 20 মাৰ্কছ, পাৰ্চনেলিটি টেষ্ট আৰু ইণ্টাৰভিউ 40 মাৰ্কছ। PGT টিচাৰৰ বাবে এক্সাম হ'ব 130 মাৰ্কছৰ, লেংগুৱেজ কম্পিটেঞ্চি টেষ্টৰ 20 মাৰ্কছ হ'ব। একাউণ্টেণ্ট আৰু জুনিয়ৰ ছেক্ৰেটেৰিয়েট এছিষ্টেণ্টৰ বাবেও এক্সাম অনুষ্ঠিত হ'ব 130 মাৰ্কছৰ, টাইপ ৰাইটিং টেষ্ট হ'ব আৰু লেব এটেণ্ডেণ্টৰ বাবে এক্সাম হ'ব অবজেক্টিভ টাইপৰ 120 মাৰ্কছৰ। এই পদসমূহৰ বাবে চিলেকশ্যন ESSEৰ জৰিয়তে হ'ব, অৰ্থাৎ EMRSৰ ষ্টাফ চিলেকশ্যন এক্সামৰ দ্বাৰা ইয়াত চিলেকশ্যন কৰা হ'ব। যদি আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব খুজিছে তেতিয়াহ'লে আপোনালোকে www.emrstribal.gov.in গৈ অনলাইন কৰিব লাগিব আৰু আপোনালোকে এই ৱেবছাইটতে সম্পূৰ্ণ তথ্যখিনি পাব, লগতে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈও আপোনালোকে ন'টিফিকেশ্যনখন চাব পাৰে। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।